নমস্কাৰ, আজি আমি সাধাৰণ বিজ্ঞানৰ কিছুমান দৰকাৰী প্ৰশ্ন উত্তৰ আলোচনা কৰিম। আজিৰ ভিডিঅ'ৰ প্ৰথমটো প্ৰশ্ন হ'ল, সূৰ্যৰ পৰা পৃথিৱীলৈ পোহৰ আহোঁতে কিমান সময় লাগে? উত্তৰ, প্ৰায় 8 মিনিট। পিছফালে চাবলৈ মটৰ গাড়ীত কি দাপোন ব্যৱহাৰ কৰা হয়? উত্তৰ, উত্তল দাপোন। প্ৰশ্ন নং 3, ইলেক্ট্ৰন আৱিষ্কাৰ কৰা বিজ্ঞানীজনৰ নাম কি? উত্তৰ, জে জে থমছন। প্ৰশ্ন নং 4, বায়ুমণ্ডলত সৰ্বাধিক থকা গেছবিধৰ নাম কি? উত্তৰ, নাইট্ৰজেন। প্ৰশ্ন নং 5, আটাইতকৈ কোমল ধাতুবিধৰ নাম কি? উত্তৰ, লিথিয়াম। প্ৰশ্ন নং 6, সৰ্বাধিক ব্যৱহাৰ হোৱা ধাতুবিধৰ নাম কি? উত্তৰ, লৌ। প্ৰশ্ন নং 7, চিনকোণা গছৰ কোনটো অংশৰ পৰা কুইনাইন উৎপন্ন কৰা হয়? উত্তৰ, বাকলিৰ পৰা। প্ৰশ্ন নং 8, ভাৰতত স্থাপন কৰা প্ৰথম আণৱিক ৰিয়েক্টৰটোৰ নাম কি? উত্তৰ, অপ্সৰা। প্ৰশ্ন নং 9, আটাইতকৈ গধুৰ কাঠবিধৰ নাম কি? উত্তৰ, ব্লেক আইৰণ উড, আৰু এইবিধ কাঠ আফ্ৰিকাত পোৱা যায়। প্ৰশ্ন নং 10, পৃথিৱীৰ আটাইতকৈ ওখ গছজোপাৰ নাম কি আৰু ই ক'ত অৱস্থিত? উত্তৰ, কল্ড বেড উড, আৰু ই কেলিফৰ্ণিয়াত অৱস্থিত। ইয়াৰ মুঠ উচ্চতা হ'ল 3678 ফুট। প্ৰশ্ন নং 11, কোনবিধ গছে সৰ্বাধিক কাল ফল দিয়ে? উত্তৰ, নাচপতি। প্ৰশ্ন নং 12, কেঁচা ফল পকাবলৈ কি গেছ ব্যৱহাৰ কৰা হয়? উত্তৰ, কাৰ্বাইড। প্ৰশ্ন নং 13, মহাকাশত কোনো বস্তুৰ ওজন কিমান? উত্তৰ, 0। প্ৰশ্ন নং 14, বৰ্তমান পৃথিৱীৰ আটাইতকৈ ওখ জন্তুবিধৰ নাম কি? উত্তৰ, জিৰাফ। প্ৰশ্ন নং 15, অধিক হীৰা থকা প্ৰাণীবিধৰ নাম কি? উত্তৰ, সাপ। প্ৰশ্ন নং 16, আটাইতকৈ দীৰ্ঘজীৱী প্ৰাণী কি? উত্তৰ, কাছ, আৰু ই প্ৰায় 500 বছৰ জীয়াই থাকে। প্ৰশ্ন নং 17, ডেউকা নথকা চৰাইবিধৰ নাম কি? উত্তৰ, টাকাহে চৰাই, আৰু এইবিধ চৰাই নিউজিলেণ্ডত পোৱা যায়। প্ৰশ্ন নং 18, কেঁচুৰ চকু কেইটা? উত্তৰ, কেঁচুৰ কোনো চকু নাই। প্ৰশ্ন নং 19, আটাইতকৈ বেগী চৰাইবিধৰ নাম কি? উত্তৰ, স্পিন টেইলড ছুইফ্ট। প্ৰশ্ন নং 20, আটাইতকৈ বিষাক্ত মাছবিধৰ নাম কি? উত্তৰ, ষ্টন ফিছ। প্ৰশ্ন নং 21, আটাইতকৈ দীঘল সাপবিধৰ নাম কি? উত্তৰ, ৰেটিকুনেটেড পাইথান। প্ৰশ্ন নং 22, পানীৰ তলত দুৰন্ত গতিয়ে দৌৰিব পৰা জন্তুবিধৰ নাম কি? উত্তৰ, জলহস্তী। প্ৰশ্ন নং 23, কোনবিধ চৰাইয়ে বেছিভাগ সময় গান গাই কটায়? উত্তৰ, দহিকতৰা। প্ৰশ্ন নং 24, আটাইতকৈ বেগাই সাঁতুৰিব পৰা মাছবিধৰ নাম কি? উত্তৰ, ছেইলফিছ। পানীত থকা আটাইতকৈ ডাঙৰ আৰু দীঘল সাপবিধৰ নাম কি? উত্তৰ, এনাকণ্ডা। প্ৰশ্ন নং 26, আটাইতকৈ বেগী সাপবিধৰ নাম কি? উত্তৰ, আফ্ৰিকা ৰেক মাম্বা। ইয়াৰ গতিবেগ ঘণ্টাত 15 মাইল। প্ৰশ্ন নং 27, সকলোতকৈ দহনশীল গেছ কি? উত্তৰ, হাইড্ৰজেন। প্ৰশ্ন নং 28, কম্পনাংকৰ এককবিধৰ নাম কি? উত্তৰ, হাৰ্টছ। প্ৰশ্ন নং 29, আঙুৰত থকা এচিডবিধৰ নাম কি? উত্তৰ, চাইট্ৰিক এচিড। প্ৰশ্ন নং 30, বিলাহীত থকা এচিডবিধৰ নাম কি? উত্তৰ, এচিটিক এচিড। আৰু ইয়াতে আজিৰ ভিডিঅ'টো সমাপ্ত হ'ল। ধন্যবাদ।